প্রথমে মই নিতাস কিচেন এণ্ড ব্লগ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ আটাৰ লাডু, আৰু আটাৰ লাডু খাবলৈ খুবেই সুস্বাদু হয় আৰু লগতে বনাবলৈ একেবাৰে সহজ আৰু কম সময়ৰ ভিতৰতে বনাব পাৰি। আৰু এই আটাৰ লাডু আপোনালোকে এইবাৰ দেৱালীত যিসকলে আগতে বনোৱা নাই নিশ্চয় বনাব বুলি আশা কৰিলোঁ। আহকচোন আজিৰ এই আটাৰ লাডু মই কিদৰে বনাইছোঁ আপোনালোকক দেখুৱাওঁ। এই আটাৰ লাডু বনাবলৈ ইয়াতে মই দুকাপ আটা লৈছোঁ আৰু ইয়াত মই অকণমান ৰঙা আটাটো ব্যৱহাৰ কৰিছোঁ। বগা আটাতকৈ ৰঙচুৱা আটাৰে লাডুকেইটা বেছি ভাল হয়। আৰু লগতে মই ইয়াতে লৈছোঁ অলপ ড্ৰাই ফ্ৰুটছ, ড্ৰাই ফ্ৰুটছৰ ভিতৰত অলপ কাজু আৰু ডাব নাৰিকল সৰু সৰুকৈ কাটি লৈছোঁ। আৰু আমাক লাগিব গৰু ঘিউ। গৰু ঘিউ মই এটা কাপৰ জোখাৰে আধা কাপতকৈ অকণমান বেছি লৈছোঁ। ঘিউ পৰিমাণ অকণমান বেছি হ'লে খাবলৈ খুবেই ভাল হয় লাডুকেইটা। আৰু এয়া লৈছোঁ মই চেনি। চেনি মই পূৰা একাপ লৈছোঁ, মিক্সিত গুড়ি কৰি ল'লোঁ। আৰু এতিয়া মই গেছৰ ওপৰত এয়া কেৰাহী গৰম হ'বলৈ দিছোঁ। আৰু প্ৰথমে মই আটাখিনি খুব ভালদৰে ভাজি ল'ম। আৰু ইয়াত মই কোনো ঘিউ বা তেল মই এতিয়া ব্যৱহাৰ কৰা নাই। আৰু এইখিনি কম জুইত অলপ সময় ভাজিব লাগিব, প্ৰায় 10 মিনিটমান সময় ভাজিব লাগিব। যিমান ভালকৈ আটাখিনি ভজা হয় সিমানেই লাডুকেইটা খাবলৈ ভাল হ'ব। আৰু এনেদৰে এনেকৈ ভাজি থাকিম অলপ সময়। অলপ সময় এনেদৰে ভজাৰ পিছত এয়া চক অকণমান আটাখিনি ৰঙচুৱা হৈছে। আৰু এতিয়া মই ইয়াতে কাটি ৰখা ডাব নাৰিকল আৰু কাজুখিনি মই ইয়াতে দি দিম। কাজু আৰু ডাব নাৰিকলখিনি আগতীয়াকৈ ভাজিও ল'ব পাৰি কেৰাহীত। আৰু মই এতিয়া এনেকৈ দি দিছোঁ আৰু এইখিনি 5 মিনিটমান সময় পুনৰ এনেকৈ ভাজি ল'ম। আৰু অলপ সময় ভজাৰ পিছত দেখিব যে আটাখিনি চক ধুনীয়াকৈ এইখিনি ভাজ খাই গৈছে। আৰু এতিয়া মই ইয়াতে দিম ঘিউ। আৰু ইয়াত যিহেতু মই আধা কাপতকৈ অকণমান বেছি ঘিউ লৈছোঁ, মই চামুচখনেৰে জুখি এনেকৈ দি দিছোঁ, 3-4 চামুচমান দি দিম। আৰু অকণমান ঘিউ থৈ দিম, পিছত দৰকাৰ হ'লে দিম। আৰু ঘিউ পৰিমাণ ইয়াত আপোনালোকে বঢ়াইও দিব পাৰে, ঘিউ যিমানে দিব খাবলৈ লাডুকেইটা সিমানে ভাল হয়। আৰু ভালকৈ এতিয়া এইখিনি ভাজি দিছোঁ আৰু ভালদৰে মিক্স কৰি দিছোঁ। অলপ সময় এনেদৰে ভজাৰ পিছতে এয়া লাহে লাহে চাব গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু ৰংটোও সলনি হৈ আহিব। এয়া চাওক গোটেইখিনি ভালদৰে মিক্স হৈ গ'ল। 5 মিনিটমান সময় এনেদৰে ভজাৰ পিছতে এইখিনি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম। গেছটো অফ কৰাৰ পিছত এতিয়া মই কেৰাহীৰ পৰা এইখিনি এটা গ্লাছৰ বাউলত উঠাই ৰাখিছোঁ। এতিয়া এইখিনি অলপ সময় ঠাণ্ডা হ'বলৈ দিম। আৰু বহুত বেছিও ঠাণ্ডা কৰিব নালাগে, হাতেৰে চুই চালে যিটো সহ্য কৰিব পৰা গৰম তেতিয়াই আমি ইয়াতে দি দিম চেনিখিনি। আৰু বহুত বেছি গৰমতো চেনিখিনি দিব নালাগে, এই হাতেৰে চুব পৰা গৰমটোতে এই চেনিখিনি দি এইখিনি খুব ভালদৰে এনেকৈ মিক্স কৰি দিব লাগিব। আৰু এতিয়া মই ইয়াতে দিছোঁ অকণমান ইলাচি। মই ইলাচিকেইটা খুন্দি ইয়াতে দি দিছোঁ। ইলাচি দিলে অকণমান গোন্ধটো খুব ভাল লাগে। আৰু খুব ভালদৰে মিক্স কৰি দিছোঁ। আৰু এনেদৰে মিক্স কৰাৰ পিছত দেখিব যে এইখিনি অকণমান সেমেকা নিচিনা হৈ আহে, কাৰণ চেনিখিনিও অকণমান গলিবলৈ আৰম্ভ কৰে। এনেকৈ খুব ভালকৈ এনেকৈ মিক্স কৰি দিম। অলপ সময় ভালদৰে মিক্স কৰাৰ পিছত এতিয়া মই হাতেৰে চাই ল'ম লাডুকেইটা, যদি বান্ধিব পৰা হৈছে তেতিয়াহ'লে লাডুকেইটা বান্ধি দিম। এয়া চক ধুনীয়াকৈ হৈ গৈছে, টানি টানি এনেকৈ লাডুকেইটা মই বনাই ল'ম। আৰু বনাবলৈ একেবাৰে সহজ, খুব সহজেই হৈ যায় লাডুকেইটা। আৰু অকণমান চুব পৰা গৰম হৈ আছে আৰু সিমানটোতে আমি লাডুখিনি বনালে বেছি ভাল হয়। আৰু এয়া চক লাডুখিনি হৈ গৈছে। এতিয়া মই আপোনালোকক এটা লাডু অকণমান ওচৰৰ পৰা এটা ভাঙি দেখাম। এইটো চাওক, বহুত বেছি টানো নহয় আৰু বহুত বেছি কোমলো নহয়, খুবেই ধুনীয়া হয় এই লাডুটো। আপোনালোকে এবাৰ বনাই চালে গম পাব। আৰু আজিৰ এই লাডু ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলত যদি আপোনালোক নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ এটা নতুন ৰেচিপি বা ব্লগৰ সৈতে আপোনালোকক আকৌ লগ পাম।